Hi everyone, welcome back to my YouTube channel. So আজি আমি গৈ আছো সিস্টাৰৰ এন্ট্ৰেন্স এক্সাম। তো বহুত বেছি ভাল আছে। তাতে হ'ব তাৰে ভিতৰত যাব লাগিব এইখন গাড়ীচোন যাবলৈ দিছে কি ভগৱান মই ইয়াতেতো সোমাইছিলোঁ দি হেৰিৰ লগত হেল্ল' এভৰিৱান অৱস্থা বেয়া হৈ গ'ল বৰষুণত ইমান বৰষুণ এক্সামটো ষ্টাৰ্ট হোৱাই নাই আৰু অলপ টাইম আছে গতিকে আমি মা আৰু মই আহি গ'লোঁ অলপমান চাহ খাই লওঁ বুলি এইটো ইউনিভাৰ্চিটিৰ মাৰ্কেট হয় এতিয়া চব ল'ৰা ছোৱালীবোৰ মই বজাৰ কৰি খাব পাৰি কিছুমান দোকান বন্ধ আছে বাৰু আজি তো গাইছ এতিয়া অকণমান চাহ খাই লওঁ আৰু গ'ল লাগি খালোঁ চাহ খাই অলপমান বহি আছোঁ বিকজ এতিয়াতো আৰু 1 ঘণ্টা 15 মিনিট আছে আৰু ধুনীয়া জীৱনৰ ফটো আঁকিটো আছে তো এভৰিৱান আমি এতিয়া আকৌ যাওঁ বেগটো উঠাই লোৱা এতিয়া আকৌ আমি যাওঁ অলপমান বেলেগ জেগাত এটা জেগাতে থাকি বৰ লাগি গৈছে আকৌ ৰ'দ দি দিলে আহি থাকোঁতে ইমান বৰষুণ দিছিলে আকৌ এতিয়া পূৰা ৰ'দ কি কৰিম আৰু এনেই ঘূৰি আছোঁ ইফাল সিফাল এতিয়া 12টা বাজিছে 12টা এতিয়া আৰু 1 ঘণ্টা ৰখিব লাগিব ধুনীয়া এটা শিৱ মন্দিৰ আছে এইখন ইউনিভাৰ্চিটিৰ প্লেগ্ৰাউণ্ডখন
কৰি আছে মানুহজনে ভালে লাগে পৰিৱেশটো ইয়াতে। আহিয়ে পোৱা নাই মা আহিয়ে পোৱা নাই, ভাগৰ লাগি গৈছে মাৰ এনেও গাটো অকণমান বেয়া হয়, গতিকে মা লাহে লাহে আহি আছে। তো এভৰিৱান, কি কৰিম আৰু আমি খোজকাঢ়ি আছোঁ। এয়া পোষ্টেল গাইছ। এয়া চাওক গাইছ, ইমান ধুনীয়াকৈ মোমাই তামুলী লাগি আছে, কিন্তু এটাও খাব নোৱাৰি, চব পৰি যাব, পানীতে পৰে চাগে যায়। ইমান ধুনীয়াকৈ পকি আছে। অতিপাত গৰম লাগিছে গাইছ, বাপৰে। অকণমান আগত একদম তিতি বুঢ়ী কিবা হৈ গৈছিল, এতিয়া চব শুকাই গ'ল। বৰষুণৰ পানী পৰি গৈছে গাইছ। এই গছডালৰ তলতে অকণমান জিৰণি লৈছোঁ, কাৰণ ইয়াতে বহিবলৈ জাগা নাই। অকণমান আগত আছে আৰু যাবলৈ ধৈৰ্য নাই, গতিকে ইয়াতে অকণমান ৰেষ্ট লৈ লওঁ। এতিয়া শান্তি, গতিকে আপোনালোকে গছ কাটিব নালাগে, গছৰ পৰা আমি বহুত বেছি সুবিধা পাওঁ। তো গাইছ, এতিয়া মই বোলে ফটো উঠে গছৰ তলত, গতিকে আমি কেইখনমান ফটো ক্লিক কৰি দিওঁ। তো এভৰিৱান, ভণ্টিৰ এক্সাম শেষ হ'ব আৰু প্ৰায় 5 মিনিটমান আছে, গতিকে মই আকৌ গৈ আছোঁ তাই হললৈকে। ইমান গৰম গাইছ, এখন মাৰি লৈছোঁ, মূৰটো একদম গৰম হৈ যায়। তো এভৰিৱান, এয়া গাৰ্জেনবোৰ পূৰা ৰখি আছে, এতিয়াতো 1-2 হ'ল, ভণ্টিও এতিয়া ওলাব আৰু। এভৰিৱান, তাই বোলে এখন ফটো উঠে, চিন হিচাপে ৰাখিবলৈ এখন ফটো মাৰি লৈ ৰ'ব। আমি এতিয়া আকৌ বুকিং কৰিছোঁ খাবলৈ, আকৌ এতিয়া ইয়াতে খাবলৈ ভাল জেগা নাই, গতিকে ৰেষ্টুৰেণ্ট এখনলৈকে ডাইৰেক্ট ইয়াৰ পৰাই বুকিং কৰি লৈছোঁ। আহি আছে অটো। ৰখি আছোঁ গাইছ, অটোখন আহিয়ে পোৱা নাই। হাই এভৰিৱান, এয়া আমি আহি গ'লোঁ কেছত, এতিয়া আমি অকণমান ইয়াতে লাঞ্চ কৰি লওঁ। হাই দে একবাৰ। হেল্ল' এভৰিৱান, ফ্ৰীতে আইচক্ৰীম খাব পালোঁ। মানে কি হৈছে জানে, আপোনালোকৰ নিজৰ মোবাইলটো যদি 5 ষ্টাৰ দি দিওঁ, তেতিয়াহ'লে এটা আইচক্ৰীম ফ্ৰী দিব। এতিয়া মই এনজয় কৰিম।
অকণমান দিছিলে আৰু গাইছ মাই বোলে এতিয়া নাযায় ইয়াতে থাকিব বুলি অকণমান টাইম ইয়াতে মানে থাকি বহুত বেছি ভাল লাগে গৰমত মানে আৰু বহুত বেছি ৰিলেক্স ফিল কৰিছোঁ গাইছ তাতে ইমান গৰম লাগিছিল হাই এভৰিৱান ঘৰ আহি পালোঁ বাটতে মোৰ মোবাইলটো ছুইচ অফ হৈ গ'ল গতিকে মই দেখুৱাব নোৱাৰিলোঁ আপোনালোকক আৰু আজি আচলতে গুৱাহাটী ইউনিভাৰ্চিটিত ল এক্সাম আছিলে কেট এক্সামটো আছিলে তাৰে মানে যিমান অসমৰ মানে ল কলেজ আছে তাৰ গোটেইখিনি এক্সামটো গোটেইকেইখন মানে কলেজৰ এক্সামটো গুৱাহাটী ইউনিভাৰ্চিটিত হৈছে গতিকে আমি তাতে গৈছিলোঁ তাই এক্সাম দিলে বাৰু তাই ঠিক ভালেই হোৱা বুলি কৈছে এতিয়া তাই ক'ত বা এডমিশ্যন পাই তোৰ ৰিজাল্ট দিলে আৰু গম পাম গতিকে আজিলৈ আহিছোঁ মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই